নমস্কার মোৰ চেনেলৰ এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বহুত গৰম পৰিছে, অৱস্থা বেয়া হৈ গৈছে আৰু অকণমান মুখত মেকআপ টাইপ কিবা এটা দেখিছে। মই এফালে গৈছিলোঁ ওলাই আৰু আহি পিনে গাটো ধুলোঁ, কিন্তু মুখখন এনেই অকল আজিকালিতো মেকআপবোৰ জানেই ৱাটাৰপ্ৰুফ থাকে, গতিকে পানী এনেকৈ লগোৱাৰ পাছতো অকণমান মেকআপ আছে, মানে মই ৰিলচ বনাবলগীয়া আছিলে সেইকেইটা কাম কৰি দিলোঁ। তাৰপাছত এতিয়া ভাবিলোঁ এটা ইভিনিং আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ইভিনিংটো শ্বেয়াৰ কৰিলে সদায় কিবাকিবি বনোৱা মেলাই হয়। আজিও তাকে ভাবিছোঁ যে গৰমৰ কাৰণে কি খাওঁ কি নাখাওঁ, খাবতো লাগিবই, কিন্তু এনেকুৱা কিছু কিবা বস্তু খাব লাগিব যিটোৱে পেটটো ঠাণ্ডা কৰি ৰাখে। মায়ে দালি বনালোঁ বুলি কৈছে, তাৰপিছত মাছৰ কণী আছে বোলে মায়ে কৈছে ভাপত দিছোঁ। মানে কি হয়, এইকেইদিন কাৰেণ্টৰ অকণমান ইফাল ইফাল হৈ আছে কাৰণে ফ্ৰিজকেইটা গৰম হৈ যায়, বস্তুবিলাক বেয়া হৈ যায়। ভাপত দি মানে অকণমান যেতিয়া বইল টাইপ হৈ থাকিব বস্তুটো তেতিয়া বেয়া নহয়। আৰু মই ক'লোঁ যে অকণমান কেঁচাকৈ থ'ব, মই মাছৰ কণীৰ পকোৰা বনাম বুলি ভাবিছোঁ। দাইল ভাত আৰু কিবা অকণ আলু ফ্ৰাই খাম বুলি কৈছে, তাৰপিছত মাছৰ কণীৰ পকোৰা খাম। গতিকে বনাওঁ মাছৰ কণীৰ পকোৰা আৰু লগতে ইভিনিং কি কি কৰা হয় সেইখিনি বস্তু আপোনালোকক দেখুৱাম। আৰু প্ৰথমতে চাহ একাপ খাই লওঁ। মই এতিয়া এনেকৈ কথাখিনি কৈ গৈছোঁ, এয়া লৈছোঁ মাছৰ কণী, তাৰপাছত এয়া পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, তাত মই নিমখ দি পিনে সানি থৈছোঁ। মই আগতে পকৰি বনোৱা ৰেচিপিটো কৈছোঁ যে পিঁয়াজত যদি নিমখ দি পিনে সানি থৈ দিয়ে, নিমখে যিটো পিঁয়াজৰ লগত মিলি পিনে পানী এৰিব, সেই পানীটোৱে আচলতে পকৰিত ব্যৱহাৰ কৰিব লাগে, তেতিয়া বেছি ভাল হয়। এক্সট্ৰা পানী যদি নিদিব, মানে দিবলগীয়াতহে দিব লাগে যদি মানে বেছি ড্ৰাই হৈ গৈছে, নহ'লে ইয়াৰ পানীখিনি এড কৰি থ'ব লাগে। তাৰপাছত এয়া লৈছোঁ বেচন অকণমান, এয়া কৰ্ণফ্লাৱাৰ অকণমান, তাৰপাছত এয়া পিঠাগুড়ি, কৰ্ণফ্লাৱাৰ পিঠাগুড়িটোৱে ক্ৰিস্পিনেছটো আনিবৰ কাৰণে লৈছোঁ। তাৰপিছত ইয়াত সেইটো আইচক্ৰীমৰ হেৰি হয়, ইয়াতে মই জিৰা পাউডাৰ অকণমান, ধনিয়া পাউডাৰ অকণমান আৰু ফিছ মাছালা অকণমান আৰু ৰেড চিলি পাউডাৰ অকণমান থৈ দিছোঁ। গতিকে আৰু ইয়াত নহৰু অকল খুন্দি পিনে থৈ দিছোঁ। গোটেইখিনি মই এতিয়া এই মাছৰ কণীটোত দি মিক্স কৰি ল'ম। চালো তেতিয়া কথাকেইটা কওঁতে মোৰ ফেচটো বেছিকৈ আহিলে আৰু আপোনালোকক বস্তুখিনি কমকৈ দেখুওৱা হ'ল। এতিয়া মই ভালদৰে দেখাই দিছোঁ, এয়া কৈছিলোঁ নহয় পিঁয়াজ নিমখৰ লগত এইখিনি সানি থৈছিলোঁ, এতিয়া বাকী গোটেইখিনি বস্তু লৈ লৈছোঁ। এতিয়া ক্ৰমান্বয়ে মই ইটোৰ পাছত ইটো এড কৰি যাম। প্ৰথমতে এয়া মাছৰ কণীখিনি লৈছোঁ, তাৰ ওপৰত কেৱল নহৰু দেই, আদা দিয়া নাই, মই নহৰু অকণমান পিচি লৈছিলোঁ, সেয়া দি দিছোঁ। তাৰপাছত এই মছলাখিনি যে কথা কৈছিলোঁ তাত মই তলত ক্ৰমান্বয়ে মেনশ্যন কৰি দিছোঁ কি কি বস্তু আছে, সেইখিনি প্ৰথম দিছোঁ। তাৰপাছত এয়া পিঁয়াজ, পিঁয়াজখিনিত নিমখ দিয়া আছিলে, পিঁয়াজ আৰু নিমখ মিলি পানী অকণমান এৰিছিলেই, আকৌ মাছৰ কণীটোত অকণমান পানী পানী থাকে, গতিকে আজি যে পানী দিব লাগিব পকৰিটোত মোৰ তেনেকুৱা লগা নাই, গতিকে এনেকৈ প্ৰথমতে মই এইখিনি বস্তু পূৰা হাতেৰে মঠি মেলি মিক্স কৰি লৈছোঁ। পিঁয়াজ মছলা এইবিলাকৰ লগত মই মাছৰ কণীখিনি ভালদৰে মঠি ল'লোঁ, মানে সানি ল'লোঁ। তাৰপাছত মই এইখিনি যিখিনি ময়দা, পিঠাগুড়ি, তাৰপাছত কৰ্ণফ্লাৱাৰ এইবিলাক ৰাখিছিলোঁ, সেইবিলাক লাহে লাহে দি আকৌ সানি ল'ম। আৰু এইখিনি দিওঁতে আপোনালোকে দেখিবই যে তাতে যিখিনি পিঁয়াজ আৰু নিমখৰ পানীখিনি ওলাইছে আৰু মাছৰ কণীৰ যি পানী আছে, সেইটো কাৰণে আকৌ মই এক্সট্ৰাকৈ দিবলগীয়া হোৱা নাই। যদি আপোনালোকে এনেধৰণে বনায় আৰু যদি বেছি ড্ৰাই ড্ৰাই যেন আপোনালোকৰ লাগে, তেন্তে অকণমান পানী এক্সট্ৰাকৈ এড কৰিব পাৰে, তেনেকুৱা কোনো কথা নাই যে কৰিবই নালাগিব বুলি। কিন্তু মই যিটো কনচিষ্টেঞ্চিত বিচাৰিছিলোঁ পকৰিটো বনাবৰ কাৰণে, যিমানটো মোক যেনেকুৱা লাগিছিলে তেনেকুৱা হৈ গৈছে পানী এড নকৰাকৈ, গতিকে সেয়ে মই এক্সট্ৰা পানী ব্যৱহাৰ কৰা নাই। ঘামি অৱস্থা নাইকিয়া হৈ গ'লোঁ, মেৰিনেট কৰি থৈ আহিছোঁ এতিয়া
আলু ফ্রাই বনাম বলে কইছো যে আলু কাটি লও আপনার কিবা আলু ফ্রাই খাই ভাল পাইনে বহুত ভাল পাও আগতে মই আলু বহুত কম খাইছিল মানে এনেকুৱা কিবা ডায়েট বা কিবা বলি নহয় দেউতা যেহেতু মার্গৰ সুগার পেশেন্ট হয় তো তেনেকে মানে কি হয় আলু মানে সবজিবিলাকত আলু চালু ইমান নিদিয়ে আর তেনেকে খোৱা হয় বা যদি মাংস চাক বনায় আলু চালু নিদিয়ে কিলে কিবা জাতি লাও বা কিবা সেইবিলাক মিলাই দিয়ে নহলে এনেকে অকল মাংসকে বনায় যেনেকা হয় তেনেকে নাখায় নাখায় লুঠিয়া হয়ে গৈছিলে কিন্তু তারপর আকৌ যেটা নিজে হোস্টেল সোস্টেলত থাকিব গলো তেতিয়া লাহে লাহে তথাপিও আলুটো মানে কমে খোৱা আৰু ইমান মানে কিছুমান ল'ৰা ছোৱালীয়ে যে আলু পালেহে খায় তেনেকুৱা নিচিনা নাছিলে এতিয়া আকৌ খায় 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 আকৌ ভাল লগা হৈছে কিন্তু সেই হয় এনেকৈ নাখালেও লুচি পুৰিৰ লগত কিন্তু আলু ভাজিটো বৰ ভাল লাগে আৰু আজি সেই তেনেকৈয়ে বনাম দেউতাই যিহেতু ৰাতি ৰুটি খায় গতিকে তেওঁ তেনেকৈ খাব পৰাকৈ বনাম আৰু আমিও ভাতৰ লগতো এনেকৈ খাই ভাল লাগে যিও ভাল পায় আলু ভাজি যিও কিন্তু আলু গাৰ্ল আলু গাৰ্ল বোলে অঁ আলু বইল কৰিলেও ভাল পায় তাই কিবা কৰিলেও ভাল পায় চুইট পটেটোও ভাল পায় আৰু আলু খোৱাব লাগে বুলি কয় ন ডক্টৰে গতিকে তাইতো কেইদিনমান মাজতে ভাত চাত নাখাইছিলে অকল আলুৱে খাইছিলে এতিয়া বাৰু খায় আৰু চব অঁ আৰু বাকী আপোনালোকে যে গোটেই জিওক কি কি দিছোঁ টি অঁ মোক সিদিনা এটা কমেণ্ট আহিছিলে জিওক কেইটা টাইম দিয়ে জিওক তিনিটা টাইম খানা দিওঁ তাইতো তিনিটা টাইম তাই মানে এনেকুৱা চলিড খায় বাকী টাইমতো তাই আৰু ব্ৰেষ্টফিড কৰাই থাকোঁ আৰু তিনিটা টাইম আমি যেনেকৈ খাওঁ তেনেকৈ তাই খায় আৰু মাজে মাজে বিস্কিট চিস্কিট আমি চাহ এটা খালে খায় আৰু এখন বিস্কিট দি দিওঁ তাই দাঁতকেইটা ওলাইছে ন আঠটা দাঁত আছে কামুৰি কামুৰি খাই থাকিব পাৰে তেনেকুৱা হয় আৰু লগতে এতিয়া আৰু তাইক মানে তাইৰ কাৰণে বেলেগ বুলি নকৰোঁৱে মই কি কৰোঁ আমি যেনেকৈ বনাওঁ আমাৰ খানাবিলাকত তেল কম দিয়া জ্বলা চলা কম দিয়া তেনেকৈ কৰি পিনে বনাওঁ আৰু সেই তাকে তাইক দিওঁ কাৰণ আৰু ঘৰুৱা বস্তুবিলাকহে দিওঁ বেছিকৈ চালানী বস্তুবিলাক নিদিওঁ বা মাছ মাংসবোৰ খুব কম দিওঁ কাৰণ বহুত গৰম যে দিব পাৰি এতিয়া তাই এঘাৰ মাহ হ'ল কিন্তু মই গৰমৰ কাৰণেই নিদিওঁ আৰু কণীটো তাই এনেও বৰ বেছি ভালেই নাপায় নেকি খাবলৈ বেয়াই পায় সেইটো কাৰণে আৰু ভালেই পাইছোঁ গৰমত আৰু অঁ তাইৰ কাৰণে ককাকে মাটি কান্দুৰি ভেদাইলতা তেনেকুৱা ধৰণৰ শাকবিলাক আনে সেইবিলাক আকৌ তাই বইল কৰি দিলে খাই বেয়া পায় অকণমান তেল দি মায়ে বিলাহী চিলাহী দি এনেকৈ ভাজি দিয়ে কেতিয়াবা আৰু কেতিয়াবা এনেকৈয়ে ভাজি দিয়ে আলুৰ লগত হেৰি কৰি তেনেকৈ তাই ভাতকেইটা ধুনীয়াকৈ সানি খুৱাই দিওঁ তেনেকৈও খাই ভাল পায় লগতে দালি খাই ভাল পায় দালি সব ধৰণৰ দালিয়ে খুৱাওঁ আৰু এতিয়া কেতিয়াবা মচুৰ কেতিয়াবা ৰহৰ কেতিয়াবা মিক্স কৰি কেতিয়াবা মগু তেনেকৈ কৰি কৰি খায় মানে বহুত বেছি বিশেষ তেনেকৈ খুৱাই পিনে হেৰি কৰে যাতে পিছত এডজাষ্ট কৰিব নোৱাৰা হৈ যায় বাকী ফুডবিলাক খাবলৈ তাইক একদম লিমিটেড এইকেইটাহে পাৰে তেনেকুৱা ধৰণৰ যাতে নহয় সেইকাৰণে চবেই অকণমান অকণমানকৈ খুৱাই পিনে হেবিট কৰাইছোঁ আৰু সেয়া এতিয়া আলুডোখৰ মাজতে বেয়া ওলালে মই আকৌ বহুত ডাঠ ডাঠকৈ মানে আলুৰ বাকলিটো গুচাওঁ সেইটো কাৰণে মোক আগতে মায়ে সদায় কয় ইমান যে তই ডাঠ ডাঠকৈ গুচাওঁ মানে আলুটো অকণমানি ওলাই যায় ইমান ডাঙৰ আলুটো অকণমানি হৈ যায় বাকলি গুচাওঁতে গুচাওঁতে বাৰু যি কি নহওক মই এতিয়া আলুৰ বাকলি গুচাই আপোনালোকক ক'লোঁ আপোনালোকে সোধা প্ৰশ্নবিলাকৰ মই এনেকৈ আৰু ভিডিঅ'ৰ মাজে মাজে সুবিধা পালে ৰিপ্লাইটো কৰোঁ তাত মানে মই আগতেও কৈছোঁ যে প্ৰত্যেকটো কমেণ্টৰ পাৰ্চনেলি মোৰ মানে ৰিপ্লাই কৰিবলৈ দিগদাৰ হৈ যায় আৰু মই ইউটিউব ষ্টুডিঅ'তহে চাওঁ গতিকে তাত মানে লিমিটেড যিকেইটা ওপৰত থাকে আৰু টপত সেইকেইটা আহি যায় সেইকেইটা পাৰিলে মই ৰিপ্লাই কৰি দিওঁ তেনেকুৱা নিচিনা হয় মানে জিঅ'ৰ লগত ভিডিঅ' বনাই এডিটিং কৰি আপলোড কৰাটোৱেই মানে মোৰ বহুত ডাঙৰ কথা তাৰ মাজতে আকৌ মানে যিমানখিনি পাৰোঁ আপোনালোকৰ কমেণ্টখিনি পঢ়িবলৈ তো চেষ্টা কৰোঁ কেতিয়াবা নোৱাৰোঁগৈ আৰু কেতিয়াবা মানে এনেকুৱাও হয় দিয়ে সঁচা কথা ক'ব গ'লে কিছুমান কমেণ্টে বহুত মনত দুখ লগায় যে সেইটো কাৰণে মাজতে মই মানে ভাবিছোঁ যে মই কমেণ্টে নাচাওঁ নাচাই চোৱা নাছিলোঁ কেতিয়াবা চাওঁ বাৰু গতিকে সেয়া কথা এতিয়া মই আলু পটাপট কেতিয়াও কথা পাতি থাকিলে কামবিলাক শ্ল' হৈ যায় সিটো পাকঘৰটো মই নোৱাৰোৱে বনাবলৈ ইমান গৰম এইটো পাকঘৰ দিফালে চাওক চবফালে খোলা সিটো টেম্পৰেৰী পাকঘৰ হয় তাতো একদম ঘামি অৱস্থা নাই ইটো বনাই থকাৰ কাৰণে আৰু এতিয়া মেৰিনেট কৰি থোৱা এইখিনি উলিয়াই আনিলোঁ মানে মই ফ্ৰিজত ৰখা নাই আৰু অকণমান দেৰি কাৰণে নাই তাৰপাছত সেই আৰু পকৰি বনাবলৈতো বেলেগকৈ একো শিকাব নালাগেই কাকো কেৰাহীখনত তেল লৈ লৈছোঁ এতিয়া যেনেকৈ আমি নৰ্মেল পকৰি বনাওঁ তেনেকৈ ইয়াৰ পৰা অকণমান দি যাম যিহেতু মাছৰ কণী হয় সেইটো কাৰণে পকৰিটো বনাওঁতে অকণমান ফুটি আহিব পাৰে দেই মই এখন হাতত কেমেৰাটো লৈ এফালে যেতিয়া দি গৈছোঁ তেতিয়া অকণমান ফুটি আহিছিলে সেইটো কাৰণে আপোনালোককো মই আগতীয়াকৈ সাৱধান কৰি দিছোঁ আৰু আজি পকৰিখিনি বনাওঁতে মোৰ কি জমনি এটা হ'ল আপোনালোকক দেখুৱাইছোঁ ৰ'ব এইখিনি পকৰিখিনি মই দুভাগ কৰি থৈছোঁ এইখিনি অকণমান দেখিবলৈ দেখিছে নহয় জ্বলাৰ নিচিনা হৈ গ'ল আৰু এইখিনি অকণমান ভাল হৈ আছে এইকেইটা জ্বলাৰ কাৰণটো মানে কি হ'ল জিৰোৱে হঠাৎ
আমনি কৰি দিলে আৰু তাইৰ ওচৰত মই যাব লগা হ'ল সেইটো সময়ত মাও বেলেগ কামত ব্যস্ত হৈ আছিলে মাক ক'লোঁ যে আপুনি চাব দেই মায়ে মানে ভালদৰে নুশুনিলে ভাবিলে চাগে মই ফ্লেমটো কমাই মেলি থৈ গৈছিলোঁ কিন্তু বাঢ়ি আছিলে তেনেকৈ আৰু অকণমান জ্বলি গ'ল তাৰপাছত বাকীখিনি যিখিনি ভাল সেইখিনি আকৌ মই আহি ঠিক কৰিলোঁ পিছত বনাইছিলোঁ সি গতিকে সেয়া হ'ল এতিয়া এটা খাই চাওঁ ঘামি জামিয়ে খাই দেখাইছোঁ আৰু খাবলৈ যথেষ্ট ভাল লাগে ভিতৰৰ ফিলিংটোত মানে হেৰি সোমাই থাকে যে মাছৰ কণীৰ সেই আঠা আঠা ভাৱটো আহে গতিকে ভালেই লাগে খাই আপোনালোকে বনাই চাব কিন্তু এতিয়া মই বহুত ঘামি আছোঁ গাটো ধুই আহি লওঁ দেই তাৰপাছতহে কথা পাতিব পাৰিম গা পা ধুই আহি অকণমান বাহিৰৰ পৰিৱেশটো বোলো চাই লওঁ যিমান গৰম হ'লেও যি হ'লেও বাহিৰলৈ এপাক ওলাই আহিলেহে ভাল লাগে ভিডিঅ'টো শেষ কৰিছিলোঁ যদিও শেষত আৰু এটা ক্লিপ মই লগাই দিব লগা হ'ল পকৰিটো যেতিয়া মই ছিজৱান চচৰ লগত খাইছোঁ নহয় ইমান ভাল লাগিছে বহুত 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 মোক বিমানে ক'লে আইডিয়াটো তুমি ছিজৱান চচ লগাই লোৱাচোন বোলে তেতিয়া গম পাই যাব টেষ্টটো ইমানেই ভাল লাগিছে গতিকে হৈ গ'ল ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ লগ পাইছোঁ নেক্সট ভিডিঅ'ত বাই বাই